কি কলি? নহয় মানে কি কৈছে দেখা নাই, হাল বাই আছো। হাল বাই আছে, বাই থাকক বাই থাকক দেই। পিছে চাহটা কাপ পোৱা হলে ভাল আছিল। চাহপাত নাই নাই নেকি? এই তামোল এখন পোৱা হলে ভাল আছিল। ঐ যা, অ তই নহয় তই ভিতৰলৈ যা। ঐ দাদি, ঐ নয়ন ফিতাহী আহিছো। অ আতৈ, আহা আহা আহা। ঐ ৰেণুমাই, ঐ মুহা এটা লৈ আছোন, মুহা এটা লৈ আজং বজাজ জং নহয় হেৰা, জবৰ জং এইটো। চালনী এখন বনাব লৈছো বুইছা। কি বনাম বুলি কৈছিলা? চালনী চালনী মই যিখন চালনী বনালো বুইছা, নকবা নকবা বুলি মই কলো মই তোমাক। কেলে কেলে মানে কি কেলে? হৰা, সেইখন চাবলৈ মোৰ ঘৰত লানি নিচিগা সুতি কলো তোমাক। কিহৰ মানুহৰ চালনী চাবলে? কি কোৱাহে কি কোৱাহে? হৰা, চালনী চাবলৈ মানে মই বনোৱা চালনীখন চাবলৈ মানুহৰ যিহে সোঁত, মই চহৰলৈ গৈ সেইখন ফ্ৰেমত বন্ধাই আনোতেহে তাত পাইছো। বাৰু হেৰা, সেইবোৰ বাদ দিয়াহে, বাকী বাকী খা খবৰ কোৱাচোন, এইকেইদিন কেনে চলিছে? হে ভালেই চলিছে আৰু বুইছা। হাত ভৰি এইবোৰ মানে বৰ বিষে। কেলে কিবা কিবা অসুখ বিসুখ হৈছে নেকি? আই নকবাহে হেৰা, কালি মাছ মাৰো বুলি বৰশীটো লৈ এই আমাৰ বাৰীৰ পিছফালে নলাটোত গলো নহয়, তোমাৰ সেই বৰশীটো পাতি বহি আছো। মাছ নালাগেহে নালাগে, নালাগেহে নালাগে,
এপাকত বৰখিটো তোমাৰ নীলা নহয় টানি হয় এবাৰ মই টানি এবাৰ সি টানি এবাৰ মই টানি এবাৰ তোমাৰ সি টানি মই বোলো এই কথাই কথা নহয় সেই বুলি এপাকত তোমাৰ সেই গাজু লগাই দাদী কত গল হয় দাদী মাছটো সঁচাকে বহুত ডাঙৰ আছিল নেকি অ কেজি কিমান চল্লিশ কেজি বা হয় নেকি এই হৰিদা মোৰ গলো নহয় কালি আমাৰ ঘৰৰ পিছফালৰ পুখুৰীটোলৈ বৰশী এটা লৈ কৈ তোমাৰ বৰশী দিলো নাই নুখুটে মাছে ইঠাইত দিলো নাই নুখুটে মাছে ইঠাইত দিলো তাৰ পৰা দেখিলো তোমাৰ চিটিপ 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 চিটিপকে বৰশীটো টানিছে মই বোলো ভাবিলো এইবাৰ ধৰিলে কিবা বুজিছা তাৰ পাছত ৰৈ আছো নীলে নহয় তললৈ একেবাৰে গাৰ জোৰে মাৰি পঠালো বুজিছা কি উঠিলে জানা কি জ্বলি থকা লেম্প এটা কি কথা কোৱাহে এইটো কেনেকে হব কেলে বিশ্বাস হোৱা নাই তেতিয়াহ'লে এটা কাম কৰা ৰব এতিয়া মই কৈছো আপুনি মাছৰ ওজনটো কমাই দিয়ক আৰু আমাৰ দাইটিয়ে লেম্পটো নুমুৱাই দিব এপাকত